নমস্কাৰ টাইমিজৰ প্ৰতিজন দৰ্শকৰ বাবে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো। মেক্সিকোত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে, সমগ্ৰ বিশ্ব কঁপাই যোৱা এক ঘটনা সংঘটিত হৈছে, কিয়নো নিৰ্বিচাৰ গুলী চালনা হৈছে মেক্সিকোত, যাৰ ফলত এতিয়া মেয়ৰসহ 18জন লোক নিহত হৈ পৰিছে মেক্সিকোত। মেক্সিকোত নিৰ্বিচাৰ গুলী চালনা, ১৮জন নিহত হৈছে এই ভয়ংকৰ গুলী চালনাৰ ঘটনা। গুলীত থিতাতে নিহত হৈছে আনকি মেয়ৰ। মেক্সিকান চিটি হলত নিৰ্বিচাৰ গুলী চালনাৰ ঘটনা সংঘটিত হৈছে। মৃত্যুৰ সংখ্যা বৃদ্ধি পাব পাৰে বুলিও আনকি সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু ঘটনাৰ পাছতেই ভাইৰেল হৈ পৰিছে এতিয়া সামাজিক মাধ্যমত এটা দৃশ্য, এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈ পৰিছে মেক্সিকোত। এই মুহূৰ্ততে দৃশ্যাংশসমূহ দেখুৱাইছো টাইমিটৰ সমূহ দৰ্শকক। নিৰ্বিচাৰ গুলী চালনা হৈছে মেক্সিকোত, এই দৃশ্যাংশসমূহ দেখুৱাইছে অতিকৈ ভয়ংকৰ এয়া দৃশ্যাংশ। নিৰ্বিচাৰ গুলী চালনা কোনে কৰিছে, কি কাৰণ, সেই সন্দৰ্ভত এতিয়াও আৰক্ষী কেৱল তদন্তহে অব্যাহত ৰাখিছে। এই ভয়ংকৰ দৃশ্য মেক্সিকোৰ হয়, মেক্সিকান চিটিৰ এয়া দৃশ্যাংশ হয়, য'ত মেক্সিকান চিটিৰ ফলত হঠাৎ নিৰ্বিচাৰ গুলী চালনা হয়, যাৰ ফলত 18জনকৈ লোকে মৃত্যুক সাৱটি লয়। আনকি গুলী চালনাৰ ফলত থিতাতে মৃত্যুক সাৱটি লয় মেয়ৰেও। এই মুহূৰ্তত এয়া মেক্সিকোৰ দৃশ্য দেখাইছে যি সামাজিক মাধ্যমত ভয়ংকৰ ৰূপত, ব্যাপক ৰূপত ভাইৰেল হৈ পৰিছে। এয়া মেক্সিকোৰ এয়া দৃশ্যাংশ সামাজিক মাধ্যমত ইতিমধ্যে ব্যাপক চৰ্চা হৈছে। এই সন্দৰ্ভত বিশ্ব কঁপাই যোৱা এক ঘটনা সংঘটিত হৈছে। 18জনকৈ লোকে মেক্সিকান চিটি হলত ইতিমধ্যে মৃত্যুক সাৱটি লৈছে, আনকি মেয়ৰগৰাকীয়েও মৃত্যুক সাৱটি লৈছে এই ঘটনাৰ ফলত। আৰু ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে যে মৃতকৰ সংখ্যা হয়তো বৃদ্ধি পাব, যি এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে মেক্সিকোত, তাৰ ফলতে এতিয়া মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সন্দেহ কৰা হৈছে। ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰা হৈছে, থিতাতে নিহত হৈছে মেয়ৰ, 18জনকৈ লোকে মৃত্যুক সাৱটি লৈছে, আৰু বিভিন্ন ধৰণৰ দৃশ্য ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। কোনো লোকে লুকাই চুৰকৈ নিজৰ মোবাইলৰ কেমেৰাত আবদ্ধ কৰা দৃশ্য ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। আন কিছু ভয়ংকৰ দৃশ্য আছে যিসমূহ আপুনি আপোনাক সম্প্ৰচাৰিত ৰূপত আনকি দেখাব নোৱাৰোঁ, সেই দৃশ্য ইমানেই ভয়ংকৰ। এনেধৰণৰ এক বিশ্ব কঁপাই যোৱা ঘটনা সংঘটিত হৈছে মেক্সিকোত, মেক্সিকান চিটি হলত সংঘটিত হৈছে নিৰ্বিচাৰ গুলী চালনা, 18জনকৈ লোকে মৃত্যুক সাৱটি লৈছে, আনকি মেয়ৰগৰাকীয়েও মৃত্যুক সাৱটি লয় থিতাতেই এই ঘটনাৰ পাছতেই।